these also important matter day, right? Elapesan hoy kin today, misakule kidal hobo na no moji kon jaga da su also, elapesan hoy na no ekebare silarai tez lue aise bole, na etio bole blood group silarai kote ekei hoy ase kini jagar manu hoy aru tate patise silarai dibok also, na so that is also important matter je ebar supporti returns obhayapurir pora de rise obhayapurit mur raizor support ase na nai to jorda eta hattali hobo lage so raiz dekhisen hoy gadit na thakipo paro hane na hoy but support kintu etiao ase hane ekun holo next election on ontoto kibata aha koribo pora jay hane jetia ontoto bhut dibo pora hobo ge ar dangor sangar hoy mili अच्छा जी की नक राइज कथा तो अभयपुर इतना सांघातिक आयोजन जातीय विद्यालय उत्तर हालमरा है मैं देखी काम काज बड़ सीजिल अल्सो है ना मिशा कले कल हम बट इतना तो मैं ओरिजिनल जन नहय नहय डुप्लिकेट है इमान फर्मेल नालागे है ना सो कथा तो लग पाई आसाम टक्स आम विजय रंजन राय इत की पातीसे कि ना पुता खबर खाति राखिसे ना ना इन घूरिए फुआ ना सर ठीक इतने की मैं खबर हो सब खबर लैसो और आपना आदरबर कारण सको सजूँ और आम आशा रखी अह बस आपुनी पाई अच्छा कि सांघातिक सांबादिक मानू जे है एकदम के हलो ताल तो मिले थे बट मेन मानुजन मोर ऊर आब इत की पातीसे क्य पातीसे के लिए पाती लगे अल्सो है नमस्कार जानसो तरुण गगो डांगरिया आम आसलते आम सप्तश बार्षिक प्रतिष्ठा दिवस साधारण सभा आम बसरिका खेल धेमाली बटा वितरण अनुष्ठान और आज आम विश्व महावे शिलार जन्मदिन उपलक्षे शिलारा दिवस आम उद्यापन करे और इत आम जीखी पार और आम तत्पर नाची चेस्ा कर छ्र छ्रीस छ्र छ्री आम देशों भविष्य तहतक आम नतुन किस नतुनत दी विचार आपनलोर जरिए সাংঘাতিক সাংঘাতিক সপোন বহুত জোরদার তালি এটা এখেতর নামত দিব লাগে মিছা কলে কিডাল হব রায় জানে না শিলা রায় আমি যিমান মান সম্মান দিব লাগে অলজো এতিয়া হেল সজাগতা তো বাইছে হানে আগতে তো একোই নাছিল হানে বাট ম যদি গাদি থাকিলু এতেন হেখিনি কই পেলালু এতেন হানে আ जो कथा तो इन धुनिया परवेश मैं आसो अभयपुरी मानु एकदम पूरा इतना हाँ खा गई अल्सो मानने मिशा कले किडाल हम ने आज जन्म हुआ आज जन्म दुपरा गोटेबी मानु इतना आल्सो सो कौन कथा ना सको उज्जल निज सर बड़ा ये भेदभाव ना और जीतु अभयपुरी उत्तर हालमरा तक जतियों विद्यालय गान शुनब लगे यार बेस्ट सिंगार कने पाले रूपही गुणरु नाइ भारत पूर्व दिशर सूर्य उठा देश रूपही गुणरु नाइ भारत पूर्व दिशर सूर्य उठा देश गोटे जीवन विचारे दिवक राति गोटे जीवन विचारे दिवक राति पूर्व दिशर सूर्य उठा दे बहागते आमारे आई मगुरा हुई फुरे बहागते आमारे आई मगुरा हुई फुरे माखो ठुनर हाते रे लक्ष्मी आदरे परत निखाई तोरारे होजाय आई रे के ओ भारत तोरे पूर्व दिशर सूर्य उठा दे पहाड़ भैया में के कोरा राम धनुरी धरे तुम्हार फाकार मरम बरे मिलन हे तु गढ़े लही तरे बहल पारो प्रणिपात करो लही तरे बहल पारो प्रणिपात करो जन्म ललो इयाते इयाते जेन मोरू ओ जन्म ललो इयाते इयाते जेन मोरू
দিশৰ সূৰ্য উঠালে একদম একদম হাংগাটি হাংগাটি জোৰা হাতালি তালি দিব লাগে হনে ৰাজ কথাটো দেখিছে নহয় হনে নহয় উত্তৰ শালমৰা তাতে আকৌ চিলাৰায় জাতীয় বিদ্যালয় হনে জেগাত পৰি গৈছোঁ আজি হনে নহয় আৰু বাট বহুতো জ্যেষ্ঠ ব্যক্তি আমাৰ ইয়াত আছে অলছো হনে মোৰ মই নিজে চিনিয়ৰ হনে চিনিয়ৰ মানুহবিলাকক মই নেদেখি কোনে দেখিব হয়নে নহয় বাৰু চিনিয়ৰ মানুহ আছে আমাৰ ইয়াৰ ওচৰত জ্যেষ্ঠ ব্যক্তি আছে আৰু মই তেখেতৰ পৰা জানিব বিচাৰিম অভয়াপুৰীৰ অকণমান সেই অতীতটো কৈ দিব লাগে আৰু মানে আগৰ কাহিনীবিলাক কৈ দিব লাগে আমাৰ নয়নায়নৰ দিনৰ পৰা আৰু নমস্কাৰ গ্ৰহণ কৰিব যে আমাৰ এই অভয়াপুৰীৰ নামাকৰণ হোৱাৰ ক্ষেত্ৰত যে আমাৰ পূৰ্বতে বিশ্বসিংহৰ যিটো ৰাজত্বকাল আছিল তেখেতৰ 19 গৰাকী সন্তান আছিল তাৰে ভিতৰতে শ্ৰেষ্ঠজন হৈছে নৰনাৰায়ণ আৰু চিলাৰায় গতিকে প্ৰজাই অলপ অশান্তিত ভুগিছিল শেষত গৈ গতিকে তেওঁলোকৰ স্বামী কুমুদ নাৰায়ণৰ মৃত্যু হোৱাৰ ফলত হৃদেশ্বৰী ৰাণী অভিশ্বৰী ৰাণীৰ মাজত বহুদিনলৈকে কাজিয়া পেচাল হৈছিল সময়ত গৈ কালক্ৰমে যে দুজনকে এই ৰাজত্ব ভগাই দিয়াৰ কথা আছিলে কিন্তু শেষত গৈ তেওঁলোকৰ মকৰ্দমাত চলি আছিল কিন্তু হৃদেশ্বৰী ৰাণীৰ মৃত্যু হোৱাৰ ফলত অতি সহজতে অভিশ্বৰী ৰাণীয়ে এই বিজনী ৰাজ্যৰ ৰাণী হৈছিল আৰু ৰাণী হোৱাৰ ফলত তেখেতে এই অঞ্চলৰ প্ৰজাসকলৰ মংগলৰ কাৰণে কল্যাণৰ কাৰণে যিমানখিনি পাৰে সকলো তেওঁ প্ৰজাৰ মংগলৰ কাৰণে কাম কৰিছিল যাৰ কাৰণে এটা সময়ত এই অঞ্চলৰ লোকে সমগ্ৰ বিজনী অঞ্চলৰ লোকে এই ঠাইখনৰ নাম তেওঁলোকে অভেশ্বৰী বুলি ৰাখিলে তাৰ উপৰি অভেশ্বৰী হাইস্কুল অভেশ্বৰী অমুক এনেধৰণৰ বহু ধৰণৰ প্ৰতিষ্ঠান অনুষ্ঠানবিলাক আজি গঢ়ি আছে যদিও আৰু বহুত কথা আছে মোটামুটি এইখিনি কথাই সাংঘাটিক সাংঘাটিক দেখিছে নহয় ভুৰুকাতে ভৰাই থৈ দিলে হাতীটো হয়নে কি সাংঘাটিক মানুহ হয়নে নহয় মইতো কওঁ সেই ৰাণী অভেশ্বৰী কৃপা এতিয়াও আছে নহ'লে ইমান ধুনীয়া চিলাৰায় জাতীয় বিদ্যালয় ইয়াত হ'ব পাৰেনে হয়নে নহয় চব কথাটো হৈছে আমি বহুত কথা পাতিছোঁ হয়নে ইতিহাস দেখুৱালোঁ হয়নে গান শুনোৱালোঁ আপোনালোকক আৰু ৰাইজৰতো ইয়াত গেডাৰিংটো দেখুৱাইছোঁ হ'ল বাট কথাটো হৈছে অকলতো সেয়াই নাই হয়নে নহয় এইখন জাতীয় বিদ্যালয়ত বোলে মানে চিলাৰায় জাতীয় বিদ্যালয় ইয়াত বোলে টেলেণ্টৰ অভাৱ নাই হয়নে ইয়ালৈ আহিয়ে মই গম পাই গৈছোঁ টেলেণ্টৰ অভাৱ নাই আৰু মেইন মানুহজনে মোৰ ফালে একদম টৰ্টৰকৈ চাই আছে অলপ হয়নে হেৰি ইয়াত নাচিব পৰা কিমান মানুহ আছে নাচিব আমাৰ সকলোৱে পাৰে মানে সেই এনেকৈ সকলোৱে পাৰিব নেকি সকলোৱে নাচিব পাৰে কোনোবা এজনে গানো গাব লাগিব নাচিব লাগিব কিন্তু সকলোৱে আচ্ছা কোনোবা এজনে কিন্তু গান এটা ধৰিব লাগিব এইফালে আমাৰ বোৱাৰীসকল এনেই আছে সেইবিলাক এক্সপাৰ্ট আছে মানুহ মই গম পাই গৈছোঁ কোনে ধৰিব বোৱাৰী সমাজৰ জোৰ নাইকিয়া হৈ গৈছে নেকি বিয়া পতাৰ পিছতে অঁ মানে মই গম পাই গৈছোঁ নহয় চিলাৰায় তেজ যে হয়নে অন্তত এইটো জেগাতহে ঘৈণীয়েকক দমন কৰি ৰাখিব পাৰিছে পুৰুষে নহ'লেতো আৰু ঘৈণীয়েকক দমন কৰিবলৈ গৈ নিজৰনো কিয় মৰণটো কৰিব লাগে হয়নে নহয় কোনে গাব এতিয়া বোৱাৰী খন্থাৰ ফালৰ পৰা অঁ আচ্ছা আচ্ছা এইবাৰ বোৱাৰী কেঞ্চেল এইবাৰ একদম ছোৱালী আহি গৈছে মাৰ্কেটত অলছো আৰু কথাটো হৈছে একদম ধুনীয়াকৈ গান এটা গোৱা আৰু চবকে নাচিবলৈ এবাৰ কৈ দিয়া এই নাচিবলৈ কোন কোন আহিব এই তোমাৰ নামটো কৈ দিয়া কি ক'ত কিয় বিখ্যাতটো এবাৰ কৈ দিয়া মোৰ নাম শ্ৰী ধনুশ্ৰী মানে কি ধুনীয়া ধুনীয়া ইয়াত মইতো কৈছোঁ নহয় ধুনীয়া ছোৱালী অলছো ধুনীয়া কণ্ঠ অলছো আৰু কথাটো হৈছে চিলাৰায় জাতীয় বিদ্যালয়ত বোলে সকলো বস্তুৱেই ধুনীয়া সকলো বস্তুৱেই ধুনীয়া কথাটো হৈছে ইয়াত একদম সকলো ধৰণৰ মানুহ আছে যিহেতু আজি গম পাইছে বৰ সাংঘাটিক দিন এটাত আমি উপস্থিত হৈছোঁ যিখন বিদ্যালয়ৰ নামেই চিলাৰায় হ'ব পাৰে সেইখনো চিলাৰায় দিব নাপাতিব কিয় বাকী বাকীবিলাকে পাহৰিলেও এইখিনি জেগাত কিন্তু তেওঁলোকে নাপাহৰে আৰু কথাটো হৈছে আজি মই যেতিয়া ইয়াত আহি পাই গৈছোঁহি ইয়াত দেখিছোঁ আমাৰ সেই পৰ্টেবল বস্তুবিলাকৰ ডিমাণ্ডটো বেছি চলি আছে আৰু কথাটো হৈছে তোমাৰ নামটোনো কি হয় জানো হয় গান গাব জানা কোনে গান গাব জানে গান কবিতা আবৃত্তি কোনে কৰিব জানে এদিন ৰাতিপুৱা লাগিল হোৱা আৰু শিয়াল
ককাই মনে দুঃখ দিছিলে বলে হওয়া ফটুয়াই তাই পুতু আছিল কেউ নিছিল তার হওয়া খেয়াল ককাই পোকাই সুদিলে হৈছে কি কোয়া সাংঘাতিক সাংঘাতিক জোরদার হাততালি এটা দিব লাগে বাকী পুতুলকে কৈ দিছা আগতে আগতে প্ৰেক্টিছ কৰি আছিলা ন হেনে কি নাম আছিলে তোমাৰ এমপি এই ৰিম্পি নে ইম্পি ৰিম্পি মই বোলো ইম্পি বা আকৌ আটা যি কি নহওক ৰিম্পিলে জোৰদাৰ হাততালি এটা দি দিব লাগে হয়নে মইতো কওঁ দেখিছে নহয় ডাঙৰে চেষ্টা কৰা নাই যে জাতীয় বিদ্যালয়ৰ সন্মানৰ কথা বাট একদম সৰুৰ পৰা আৰম্ভ কৰি গম পাই গৈছে নহয় ইয়াত যিসকল ব্যক্তি আছে দায়বদ্ধ হে সকলো দায়বদ্ধ এই জাতীয় বিদ্যালয়খনৰ ওচৰত মানে এইখিনি এলেকাত অসমীয়া মাধ্যমৰ বেষ্ট স্কুল বোলে এইখনেই হয়নে নহয় তো এইখন বিদ্যালয়তে মই আছোঁ বাট চুপতি ৰিটাৰ্ণ যদি এইখিনিতে সময় আছে এটা ব্ৰেক লোৱা আহি আছোঁ দেই ৱেলকাম বেক হে মিছা গ'লে কিডাল হ'ব হয়নে নহয় বাদ দিয়া হে বাকীবিলাক হয়নে নহয় মই আজি যিহেতু আহি গৈছোঁ এই আমাৰ উত্তৰ শালমৰা জাতীয় বিদ্যালয় তাকো চিলাৰাই জাতীয় বিদ্যালয় আৰু ইয়াত বহুত ধুমধামেৰে চিলাৰাই দিৱস পালন কৰা হৈ আছে চলি আছে তাৰ মাজতে মোৰ আকৌ ছাডেন ভিজিট এটা হৈ গ'ল নহয় তো ইয়ালৈ যিহেতু আহিছোঁ ইয়াত নাচনী ৰেডি হৈ আছে আৰু নাচনী ৰেডি হৈ আছে আমাক এটা সুন্দৰ নৃত্য ইতিমধ্যে দেখুৱাবলৈ সাজু হৈ আছে ৰাইজো ৰৈ আছে নৃত্যৰ কাৰণে গতিকে দেৰি নকৰোঁ আমি নৃত্যটো আৰম্ভ কৰি দিওঁ এই আচ্ছা এই নৃত্যটো কোনে পৰিৱেশন কৰিব সাংঘাতিক জোৰদাৰ হাততালিয়ে তেওঁলোকক এটা বঢ়িয়া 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 বৰ সাংঘাতিক হৈছে হা আৰম্ভ কৰি দিব লাগে হৈছে সাংঘাতিক হৈছে জোৰদাৰ তালি এটা দিব লাগে ৰাইজ দেখিছে নহয় এই ৰ'বা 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 হেৰি এই নৃত্য চিত্ৰবিলাক শিকাই কোনে মানে একদম পূৰা সাংঘাতিককৈ ৰেগুলাৰ হৈ থাকে নেকি প্ৰেক্টিছবিলাক মানে এই স্পেচিয়েলি হৈ গৈছে নেকি সাংঘাতিক কেইদিন প্ৰেক্টিছ কৰিছা দেখিছেনে বাৰু ৰাইজ সেই দুদিনতে ইমান সুন্দৰকৈ নাচি দিব পাৰিছে অল চহনে লাগ ভাল এইটো চুপতি ৰিটাৰ্ণ ডি আই ডি যে নহ'ল আকৌ হয়নে যি কি নহওক কথাটো হৈছে ধুনীয়া ধুনীয়া ইয়াত নৃত্য চলি আছে আৰু মিছা ক'লে কিডাল হ'ব ৰাইজ হয়নে নহয় অসমৰ বাহিৰত এতিয়াও চিলাৰাই চিনিবলৈ বাকী আছে বহুত ৰাইজে এতিয়া ৰাইজ বুলি ক'লে ডাইৰেক্ট সেই ঐশ্বৰ্য ৰাইজহে চিনি পায় হয়নে এতিয়াহে এতিয়া যদি আমাৰ ৰাইজে যদি নখ জোকাৰে তেতিয়াহে আমি য'তে ত'তে চিলাৰাই বুলি কৈ পেলাই অকণমান লেভেল ফালিব পাৰিম আৰু হয়নে আমি যাবলৈ কিডাল হ'ব কথাটো হৈছে মহিলাৰ যুগটোতো আমি দেখিছোঁৱেই বোৱাৰীসকল ফেইল মাৰিলে হয়নে আৰু তাৰপিছত এতিয়া এই আমাৰ নতুন প্ৰজন্মই কিন্তু সাংঘাতিক প্ৰদৰ্শন দি আছে অলছো তাত ছিনিয়ৰ মানুহো মই ইয়াত দেখি আছোঁ দেখাত কিবা সেই শিক্ষয়িত্ৰী যেন আগৰ পৰা যেন লেভেল এটা লৈয়েই আহিছে হয়নে এনে বাইদেউ ই ইয়াত কাম কৰা কিমান দিন হ'ল ডেৰ বছৰ হ'ল মানে ইয়াৰ আগতে বেলেগত আছিলে নে নেকি হয় বেলেগত আছিলোঁ ইয়ালৈ অহা কাৰণটো কি পইচা বেছি নহয় ভাল লাগে আকৌ ভাল লাগে দেখিছে নহয় সেইটোৱে এটা স্পেচিয়েল কথা হয়নে নহয় এতিয়া কিনাৰতে আৰু এগৰাকী ব্যক্তি ৰৈ আছে মানে মহিলা আৰু এই আঁতৰতে দেখিলেই গম পায় কিছুমান মানুহৰ চেহেৰাত লিখাই থাকে বোলে ই ইঞ্জিনিয়াৰী ডাক্তৰ হয়নে এইজনী মাষ্টৰনী হয়নে আৰু সেই আপোনাৰ কিমান বছৰ হ'ল মোৰ তিনি বছৰমান হ'ল অলপ চিনিয়ৰ তাৰমানে এইখনত হয়নে এনেই শুনিছোঁ অলপ আঁতৰৰ পৰা গোন্ধাইছে আগতে বোলে ভাল বিহু চিহু নচা হৈছিলে নাচিছিলোঁ আগতে এই দেৰি কিয় নাচনী আছেই আমাৰ ওচৰত ভাল বিহু গোৱা এতিয়া আমাৰ এই পুৰুষৰ ফালৰ পৰা ভাল বিহু গোৱা কোনোবা আছেনে নাই এই ল'ৰাই গাব লাগিব এইফালে ল'ৰা ঢেৰ আছে দেখিছোঁ আহ দেখিছে নহয় আগফালে যিহেতু মহিলা লৈ আছে ৰৈ আছে হয়নে নহয়
পুরুষের ইয়াত দমভালি কেতিয়াও হজম নকরে মানে আর এই দমভালি দিবলে পুরুষ সকলের মানে আমার লয়াকিটার অকনো দম নাই মানে এইটো এলাকাত যিমানে শিলারায় তেজ না থাকক হয়নে নহয় মূলা কাপড়ও এনি টাইম রেডি হয়ে থাকে হয়নে সো ইয়াত এইবিল চলি থাকিব কথাটো হয়েছে বিহুৱতী বাইদেউ পাই গেছো আমি এতিয়া আমার সন্ধান করবলগিয়া হয়ে আছে এজন এই যুবকর যোনে ভাল গান গায় আর নহলে আমার সিনিয়র সকল আছে তেওঁলোকে বিহু গাই দিব সেইবিলাকবার পিছৰ কথা ঢের মানুষ রয়ে আছে এইফালে দেখিছো বাপ রে বাপ ইয়াত একেবারে কিবা মহিলার মেলা যেন পাতিছে তেনেকুৱা যেন ব্যবস্থা দেখিছো মানে দেখিছে না কোনে কব দেখাত মানে এইখন স্কুলত পঢ়িবলগীয়া বয়সটো নাই হয়নে রেড লাইট জ্বলিয়ে আছে যেহেতু এনে লড়া ছোৱালী পড়ে নাকি পড়ি আছে আচ্ছা ইয়ালে মানে সেই আগতে কেতিয়া অহা হয় লড়া ছোৱালীর কারণে অহা হয় নাকি লড়া ছোৱালীর কারণে অহা হয় সাংঘাতিক দেখিছে নহয় মই যোনটো কথা কৈছো একদম মিলিয়ে গৈছে হয়নে ভাল বিজনেস কৰোঁ বুলি ক'লেও জ্যোতিষী এটা হৈ পেলাই খাই থাকিব পাৰিম আজি কি ন কথাটো হৈছে ৰাইজ গাদীত নাথাকিব পাৰোঁ বা ৰাইজৰ মাজততো থাকিব পাৰোঁ হয়নে নহয় ইয়াততো দেখিছে নহয় সাংঘাতিক গেডাৰিং এটা চলি আছে অলছো আৰু আমাৰ মইতো কৈছোঁ নহয় ছিনিয়ৰৰ কথা অলছো ছিনিয়ৰসকলতো বহিয়েই আছে আৰু আমাৰ মাজত ছাৰ আছে আজি ছাৰক সোধা যাওক আৰু পাৰিলে ছাৰৰ পৰা গান এটাও শুনা যাওক নমস্কাৰ এই তাকে কথাটো এই আঁতৰৰ পৰা দেখি আছোঁ যেতিয়া পুৰুষৰ ওপৰত চেলেঞ্জ বুলি কৈ দিয়া হ'ল তেতিয়াৰ পৰা অকণমান গুমুঠা মাৰি বহি থকা যেন দেখিছোঁ নেকি ৰ'ব মই প্ৰথমে দুটামান কথা ক'ম চিলাৰয়াৰ বীৰত্ব আৰু মহন্তৰ ওপৰত সাংঘাতিক সাংঘাতিক সকলোৱে মন দি শুনিলেই হ'ল দেই মই আচলতে গান গাব নাজানো তথাপি কওঁ বাৰু এটা পৰ্বতৰ দেখ দেখিয়া মিহিৰিবতিয়া মনত যেনেকৈ হাঁহে বেলেগে হ'ব মই নোৱাৰিম আৰু জোৰদাৰ হাততালি এটা দিব লাগে হয়নে এতিয়া আমাৰ চিলাৰায় কথাখিনি কৈ দিব এতিয়া চিলাৰায়ৰ বিষয়ে আমাৰ আগৰ ফৌজদাৰ ডাঙৰীয়াই ইতিমধ্যে কৈছে তেওঁৰ জন্ম বৃত্তান্ত কিন্তু মই এটা কথা ক'ম যে পৃথিৱীত তিনিগৰাকী মহাবীর আছে সেইকেইগৰাকী হল চিলাৰায় ছত্রপতি শিৱাজী আৰু নেপোলিয়ন বোনাপার্ট কিন্তু এই তিনিগৰাকী ভিতৰত আমাৰ চিলাৰায় শ্রেষ্ঠতম এই শ্রেষ্ঠতম হওয়ার কারণ বহুত আছে মই আজি ইমানবিলাক ব্যাখ্যা কৰিব নোৱাৰো আমাৰ অসমত আমাৰ এই গগৈহঁতৰ এগৰাকী বীৰ আছে বীৰ লাচিত বৰফুকন কিন্তু বীৰ লাচিত বৰফুকন কেৱল এখন যুদ্ধৰহে মহানায়ক কিন্তু এই চিলাৰায় মানে একাধিক নহয় প্ৰায় এঘখনকৈ অধিক যুদ্ধৰ নায়ক আছিল আৰু এইটোও এটা কাৰণ হ'ব পাৰে জোৰদাৰ হাততালি এটা দিব লাগে এইখিনিতে আৰু তেওঁৰ বীৰত্ব এই বীৰত্ব আন দুগৰাকী বীৰ ছত্ৰপতি আৰু নেপোলিয়ন বোনাপার্টতকৈ অধিক সেইকাৰণে তেওঁক আমি এই তিনিগৰাকী বীৰৰ ভিতৰত শ্ৰেষ্ঠ বীৰ আখ্যা দিয়া হয় এতিয়া মই এটা তেওঁৰ মহত্বৰ কথাটো কওঁ আহোম ৰজাসকল শাক্ত ধৰ্মাৱলম্বী আছিল আৰু সেইকাৰণে বেয়া নাপাব তেওঁলোকৰ ৰজাৰ ৰসত পৰি শংকৰদেৱ অসমৰ ইফালে ইফালে ঘূৰি ফুৰিব লগা হৈছিল কিন্তু এই শংকৰদেৱৰ গুণৰ গুণ বুজা আমাৰ চিলাৰায়ে আৰু নৰনাৰায়ে তেওঁক গ্ৰহণ কৰিছিল আৰু নৰনাৰায়ণৰ আগতে চিলাৰায়েহে গ্ৰহণ কৰিছিল তেওঁক আৰু তেওঁৰ ধৰ্মটো গ্ৰহণ কৰিছিল চিলাৰায়ে প্ৰথমে আচ্ছা যি হওক এই চিলাৰায়ৰ আন এটা মহত্ব হ'ল এই যে আমি বুৰঞ্জীৰ ছাত্ৰ আমি বুৰঞ্জীত পাইছোঁ বীৰসকলে যেতিয়া ৰাজ্য আক্ৰমণ কৰে আক্ৰমণ কৰাৰ পিছত জয় কৰি আহিলে তেওঁৰ সেনাবাহিনীয়ে গাঁওবিলাক গাঁও ভূঁইবিলাক মানে ধ্বংস কৰি আহে যি ইচ্ছা থাকে যেনে লাইচেঞ্চ পায় কিন্তু চিলাৰায়ৰ সেনাসকল
চিলাৰায়ৰ মানে সেনাপতিৰ তলত থকা যিসকল সৈন্য বাহিনী আছিল তেওঁলোকে কিন্তু কোনোদিনে তেনেধৰণৰ ধ্বংসাত্মক কাম কৰা নাই। এইটো হ'ল আটাইতকৈ তেওঁৰ মানে মহত্বৰ লক্ষণ। আৰু আনটো হ'ল যে চিলাৰায়ে যেতিয়া আমাৰ অসমৰ বিভিন্ন ৰাজ্য জয় কৰিছিল, চিলাৰ দৰে এখনৰ পিছত এখন জয় কৰিছিল, সেই সময়ত এই ৰাজ্যবিলাকৰ ৰজাবিলাক পৰাস্ত হ'লেও তেওঁৰ ৰাজ্যখন আকৌ ৰজাৰ পুতেকক বা ৰজাক ঘূৰাই দি তেওঁৰ লগত সন্ধি কৰিছিল। অৰ্থাৎ তেওঁ আমাৰ এই উত্তৰ পূৰ্বাঞ্চলত এখন বৰ অসম গঢ়াৰ এটা সপোন ৰচিছিল আৰু সেইটো কিছু পৰিমাণে সাৰ্থক হৈছিল। এইটো হ'ল তেওঁৰ আটাইতকৈ ডাঙৰ মহত্বৰ গুণ। এইখিনিয়ে হ'ব আচলতে মেইন কথাটো হৈছে সুপতি ৰিটাৰ্ণ হয়নে নহয়, বুৰণ্ডী ক্লাছৰুম নহয় নহয়। তথাপিতো কথাটো হৈছে ইমান সুন্দৰকৈ চাই আমাক গোটেইখিনি বুজাই দিছে হয়নে নহয়, চিলাৰায় কথাটো কৈ দিছে, মইতো কওঁ আজিকালি স্পাইডাৰমেন হয়নে নহয়, স্পাইডাৰমেন, বেটমেন আৰু কিবা কিবি যে আইৰণ মেন হয় হাল্ক চাল্ক এইবিলাক আছে, তাৰ লগতে মাৰ্ভেলে নেক্সটটো চিলাৰায়ে বনাব লাগে হয়নে নহয়। কিমান সাংঘাতিক এজন পুৰুষ হ'ল চ' হয়নে, বাট কথাটো হৈছে নামেই যাৰ চিলা হয়নে নহয়। আৰু কথাটো হৈছে আজিকালিতো দূৰণ বুলি কৈ দিলেহেঁতেন ঘপককৈ চ' ৰাইজ, কথাটো হৈছে টেলেণ্টৰ অভাৱ নাই অলছ হয়নে নহয়। এতিয়া আমাৰ জুনিয়ৰসকলৰ পাল পৰিছে আৰু জুনিয়ৰসকলে আমাক এটা সাংঘাতিক এটা নৃত্য দেখুওৱাৰ প্ৰতিশ্ৰুতি দিছে অলছ, এতিয়া জুনিয়ৰসকলৰ পাৱাৰ চাওঁ। অঁ তোমালোক ৰেডিনে? একদম আৰম্ভ কৰি দিব লাগে। আহ আহ
দেখিছে নহয় রাজ, মই ইনটো ইনেই কোৱা নাছিলো, হয়নে নহয়? হয়নে? ডাইৰেক্ট সুপাৰ হিউমেনৰ তেজ আছে এওঁলোকক গাত, হয়নে নহয়? হে, শিলা ৰায় তেজ আছে, হয়নে? চ' কথাটো হৈছে, মইতো একদম পুৰা জেগাতেই ৰৈ আছোঁ বুলি ক'ব পাৰি, ডাইৰেক্ট অভয়া পৰি তাতে আকৌ শিলা ৰায় জাতীয় বিদ্যালয়ত, হে, দেখিছে নহয়? মোৰ লগত আছে কিমান কণমানিবিলাক আছে। কথাটো হৈছে এইখিনি এতিয়া সময় হৈছে এটা ব্ৰেক লোৱাৰ, পিছে ব্ৰেকটো মই নিজে নলওঁ। এক দুই তিনি চ' ৰাইজ গম পাইছেই নহয়, হে, মইতো কওঁ কণ জলকীয়াৰ জ্বালাটো অলপ বেছি, হয়নে? কথাটো হৈছে ইয়াত মইতো আগতে বিৰতিৰ আগতে দেখুৱাই দিলোঁ যে ইয়াত আমাৰ নতুন প্ৰজন্মৰ মানে এতিয়া বৰ্তমান শিলা ৰায় তেজসকলা মানে তেজ যাৰ গাত আছে সেইসকলৰ টেলেণ্ট দেখুৱালোঁ। বাট বহু বিৰতিৰ মূৰত, হে, বহু বিৰতিৰ মূৰত, বহু অপেক্ষাৰ মূৰত এই ছিনিয়ৰ মহিলাসকল অকণমান মানে জাগৃত হৈছে। বিয়া মানে এনেকুৱা লাগে, এই মানে মুখত অকল বিয়াখনৰ কথাই আহে, এনি টাইম বিয়াখনৰ কথাই আহে, কিন্তু কথাটো হৈছে সেইটো কথা আগতীয়াকৈ গম পাই ল'ব লাগিব। আচ্ছা, এই বাইদেউ কওকচোন বাৰু, এই মাইকী মানুহ বুলি ক'লেই প্ৰথমতে এতিয়া মই সুধিলোঁ কি গাব বুলি, বিয়া নাম বুলি কৈ দিলে। এই বিয়াখন পাতি ভাল হ'ল নে বেয়া হ'ল নাজানো দেই, আপুনি বুজি পায় আৰু ভালেই হ'ল নে বেয়াই হ'ল। নিজৰ কোনো কথাই ক'ব নোৱাৰোঁ, লোকৰ কথানো কি ক'ম আৰু, হয়নে? বেলেগৰ সংসাৰ কথা কৈতো লাভ নাই। কথাটো হৈছে মহিলা সমাজ ৰেডি হৈ আছে আৰু বাইদেউ যিহেতু ৰৈ আছে অলছ, হয়নে? বিয়া বাৰু পতাৰ মানুহ অলছ, সেইটো কাৰণে বিয়া নাম এফাকিকে শুনালে ভাল লাগিব। সাংঘাতিক হৈছে জোৰদাৰ হাত তালি এইবাৰ মহিলাসকলৰ কাৰণে, হয়নে? কলমকৈ হ'লেও সেই তালিয়াটো নোলোৱাকৈ নেৰিলে মহিলা যে, হয়নে? মইতো কওঁ ছাৰ, মহিলা আৰু জেলেপিৰ মাজত মিল এটা আছে, মহিলা আৰু জেলেপিৰ মাজত ভাল মিল এটা আছে। মানে মহিলাৰ যদি মানে কথাটো হৈছে জেলেপিৰ, এই জেলেপিৰ যদি পাকগিটা খুলি কোনোবাই চিধা কৰিবলৈ যায় ভাগি যাব, চিধা কিন্তু কেতিয়াও নহয়। ঠিক তেনেকৈ মহিলা মানে নাৰী শিক্ষয়িত্ৰী যিয়ে নহওক আৰু, মহিলাকো যদি কোনোবাই চিধা কৰিবলৈ যায় ভাগি যাব, চিধা কিন্তু কেতিয়াও নহয়, হয়নে? দেখিছে নহয়, তালিয়াটো লৈহে আহিলে অৱশেষত, হয়নে নহয়? বাট কথাটো হৈছে এইবাৰ আমি আপোনালোকলৈ আগবঢ়াম, হয়নে? ডেট ইজ অলছ' ইম্পৰ্টেণ্ট মেটাৰ। ইফালৰ পৰা কৈ আহিছে যে আমি মহিলা নহয়, তেনেকৈ কৈ দিলেতো বৰ সাংঘাতিক হ'ব, বোলে পুৰুষ মহিলা অন্যান্য, হয়নে? কথাটো হৈছে আৰু আমাৰ মাজত বহুত ভাল ভাল ছিংগাৰ আছে, তাৰ মাজতে আকৌ বিশেষভাৱে আমাৰ মাজত
ধুবুরীর পরা এগারি অতিথি আহি ইয়াত উপস্থিত হয়ে গেছে অনুপা রায়। আর যেহেতু অনুপা রায় আমার মাজত আছেই, গান এফাকি নুশুনি রাইজে যদি কঁকাল না ভাঙে তেতিয়া হলে আকো মুখে দুঃখ ধরব নয়। এই আমার মাজত আহি গেছে অনুপা রায়। আর কেতিয়া পোয়া হল ইয়াত আহি, কেতিয়া পোয়া হল? আহিলো এক ঘন্টামান হল আর। হ্যাঁ, সাংঘাতিক কথাটো হয়েছে আহিয়ে এতিয়া কথাটো হয়েছে গান এটা আগতীয়াকে শুনাব লাগিব, হয়নে? এই পিছত কি শুনা আগতীয়াকে অকমান নমুনাটো চাব লাগিব, হয়নে নহয়? আচ্ছা, এবার আমি অনুপা রায় একটা গান শুনিম ধুনিয়াকে। হ্যাঁ, দিনে দিনে বাঁধিছেন ঘর মিছা মিছা দন্দ বাজে গোসাইজি কোন রঙে ও দিনে দিনে খুশি পড়িবে রঙিলা দালানে মাটি গোসাইজি কোন রঙে। ধুবুরীর গানটো গাইছে, হয়নে? জোরদার হাত তালি আকৌবা অনুপা রায় কারণে, হয়নে নহয়? কথাটো হয়েছে রাইজ নৃত্যও মাঝে মাঝে দেখুৱাই আছো, গানও শুনাই আছো, কথাটো হয়েছে ইয়াত একদম মেইন মেইন মানুহবিলাকে আহি উপস্থিত হয়ে গেছে, হয়নে নহয়? ডাইরেক্ট বোলে সাহিত্য সভাৰ পৰা আহি গৈছে। বাকী কেতিয়া পোৱাহি হ'ল? হ'লো ইয়াত এক ঘণ্টামানে হ'লো। আচ্ছা, কথাটো হৈছে সাহিত্য সভা মানুহ বুলি কওঁতে কথাটো হৈছে সেই চিলাৰায় এতিয়া একদম ডাইৰেক্ট পঢ়িব পৰাকৈ কি আছেনো? বা চিলাৰায় নামত কিতাপ আমাৰ অসম সাহিত্যভাৱে তেনেকৈ পঢ়া নাই বুজিছে, কিন্তু নৰনাৰায়ণৰ ওপৰত কৰিছে। ককায়েকৰ ওপৰত লেভেল ফালিলে আপোনাৰ, নহয় হয়নে? ইয়াত যাৰ যোৰ তেজ আছে সেইকণ জেগাতহে লাগিব সেইকণ পাৱাৰ, হয়নে নহয়? আমি ভৱিষ্যতে আশা কৰিব পাৰোঁনে নাই অসম সাহিত্য সভাৰ? নিশ্চয় পাৰে, নিশ্চয় পাৰে। মানে পৰিকল্পনা আছে নেকি? আছে, আছে, আছে। এবাৰ ঘোষণা এটা মিহিকৈ কৰি দিলে ৰাইজেও ভাল পাব, হয়নে নহয়? আমাৰ সভাৰ বৰ্তমান নৱনিৰ্বাচিত সভাপতি ডক্টৰ প্ৰভামণ ৰাজবংশীয়ে এটেণ্ড ডিজাৰ্ভভাৱে এখন কিতাপ কৰিছে চিলাৰাৰ ওপৰত, আৰু সেইখন হয়তো পৰৱৰ্তী সময়ত অসম সাহিত্যবাৰ নেক্সট সংস্কৰণটো কৰা হ'ব। ৰাইজ দেখিছে নহয়, আহি মই লেন কৰা বেছি দেৰি হোৱাই নাই, ভাল খবৰ এটা কিন্তু ওলাই গৈছে, দেখিছে নহয়? মইতো কওঁ এনেকৈ থাকিলে গাদীত থাকিলেতো কিমান ভাল ভাল খবৰ আহি যাব, হয়নে নহয়? আৰু এগৰাকী ব্যক্তিয়ে মই লগ পাই গৈছোঁ, যিহেতু ইমান সময় গোটেই কথাবিলাক শুনিয়ে আছোঁ অভয়াপুৰীৰ বিষয়ে, এই কিতাপৰ পত্ৰই থকা অভয়াপুৰীৰ বিষয়ে অকণমান কওকচোন। অভয়াপুৰী আমাৰ ৰাণী অভয়েশ্বৰী দেৱীয়ে 1897 চনত যেতিয়া তেখেতৰ মানে আমাৰ বিজনী ৰাজ ষ্টেট যিখন আছিলে তাৰ ৰাজধানী আছিলে ডুমুৰীয়া, আৰু সেইখন যেতিয়া নিশেষ হৈ গ'ল ভূমিকূপত, তেতিয়া আমাৰ 1899 চনত তেখেতে অভয়াপুৰী নিৰ্মাণ কৰিলে, আৰু 1901 চনৰ পৰা অভয়াপুৰী নামেৰে প্ৰতিষ্ঠিত হয় আৰু নগৰ হিচাপে, আৰু সেই তাৰপিছত ৰাণী অভয়েশ্বৰী দেৱীয়ে তেওঁৰ নামতে অভয়েশ্বৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় বা তেনেকুৱাকৈ বিভিন্ন তেনেকুৱা এই প্ৰজাহিতকৰ কাৰণে বিভিন্ন কাম কৰি আহিছে, আৰু আজি অভয়াপুৰী নগৰ মানে আমাৰ গোটেই অসমৰ ভিতৰতে এখন জনাজাত ঠাই, কাৰণ তাত অধিৱেশনো হৈ গৈছে 1977 চনত। অভয়াপুৰী মহাবিদ্যালয় আছে, তেনেকুৱা বিভিন্ন, আৰু অভয়াপুৰী অঞ্চলৰ আমাৰ এটা অঞ্চল অভয়াপুৰী বুলি কোৱাৰ লগে লগে আচলতে গোটেই অঞ্চলটো সামৰি লয়, গতিকে সেই অভয়াপুৰী অঞ্চলৰ বিভিন্ন ব্যক্তিয়ে এতিয়া অসমৰ বিভিন্ন দিশত আমাৰ নাম সুনাম কঢ়িয়াই আনিছে অসমীয়া জাতিত। গতিকে আমি
অভয়পুৰী বুলি কোৱাৰ লগে লগে আচলতে আমাৰ এই গোটেই অঞ্চলকে সামৰি লওঁ আৰু এই বৃহৎ অঞ্চল আৰু সেই অভয়পুৰী যিখিনি যিসকল ব্যক্তিয়ে বাহিৰত অসমৰ বাহিৰত বা বিদেশতো তেনেকুৱাকৈ নাম সুনাম কৰি লৈ আহিছে এই গতিকে সেইখিনি কথা মই ক'ব খুজিছোঁ। সাংঘাতিক সাংঘাতিক কথাটো হৈছে অভয়াপুৰী এলা পেচা জেগা নহয় হয়নে নহয়। কথাটো হৈছে অভয়াপুৰীৰ সকলো ধৰণৰ মানুহ আমি ইয়াত লগ পাইছোঁ আৰু কথাটো হৈছে সকলোৰে লগত কথা পাতিছোঁ অলছ এনেইতো কোৱা নাই নহয় গাদীত নাথাকিব পাৰোঁ বাট ৰাইজৰ মাজততো থাকিব পাৰোঁ। এটা লাষ্ট কথাটো হৈছে চুপতি ৰিটাৰ্ণটো আৰু সদায় এনি টাইম দি নাথাকে সময়ৰ এটা কথা থাকে অলছ মানে চ' চুপতি ৰিটাৰ্ণছত আপোনালোকৰ পৰা বিদায় মাগিবলৈ হৈছে। কথাটো হৈছে অথনিৰপৰা কমপ্লেইন কৰি আছে বহুত ছোৱালীয়ে যে তেওঁলোকক মহিলা মহিলা বুলি কৈ পেলাই কথাবিলাক কৈ থকা হৈছে আৰু বিয়ানাম গাই পেলাইও তেওঁলোকে এইবিলাক অকণমান দুখ পাইছে অন্তৰত। এইফালে তেতিয়াহ'লে অৱশেষত এই বিদায়টোকে এবাৰ ছোৱালীৰ ফালৰ পৰা ডাঙৰকৈ শুনিব বিচাৰিম। মই এক দুই তিনি বুলি কৈ দিলে বিদায় বুলি কৈ দিলেই হৈ যাব হ'বনে? এক দুই তিনি।